বাগানে বাগান গৈ আছো, বাগানে বাগানে শেষে নহয় বাগান। নীলি পেহী তহঁতৰ ঘৰ পালেহি, হেল্ল' গাইজ, ক্ৰেজ চাইটৰ এটা স্পেচিয়েল আৰু ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এইটো থাৰ্ড ব্লগ হৈ আছে যিটো আকৌ গাড়ীৰ ভিতৰৰ পৰা কৈ আছোঁ, মানে এইকেইদিন গাড়ীৰ ভিতৰৰ পৰা ব্লগ কৰি আছোঁ, মানে বহুত ঘূৰি আছোঁ গাড়ীৰ ভিতৰতে। তো যাম, আজি আমচৈ গৈ আছোঁ, মৰিগাঁৱৰ এখন ঠাই হয়, তাৰ ওচৰতে শিৱকুণ্ড নামৰ এটা ধুনীয়া ৱাটাৰফল আছে, শিৱকুণ্ড নামৰ এটা জেগা আছে। তো তালৈকে যাম, যাই পেলাই আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম গোটেইখিনি। গতিকে চাই থাকক আৰু বলক আজিৰ এই থাৰ্ড ব্লগটো ষ্টাৰ্ট কৰোঁ। রিয়েল বিজনেসম্যান তো মরিগাঁও যাওয়ার আগতে মই এফালে আছিল, এইটো সাইডে আছিল মরিগাঁও যাওয়ার আগতে। তো গাইজ, মানে মরিগাঁও শিফট হলো, মরিগাঁও মানে মই বহুত সৰুতে গৈছিলো, মরিগাঁও ক্লাস ফাইভ মানত মই মৰিগাঁৱলৈ গুচি গৈছিলোঁ, ক্লাছ ফ'ৰ মানলৈ মানে ইয়াতে আছিলোঁ। অলপ আগতে দেখালোঁ যে সেই ৰাস্তাটো সেইফালে ঘৰ আছিল, মানে নাৰমাৰী বুলি কয়। তো এতিয়া ৰেল লাইন এটা আছে এইফালে, তো এই ৰেলৰ যিটো ক্ৰছিং এইটো পাৰ হৈ পেলাই মানে মই আগতে পঢ়া স্কুলখন পায়, সেই স্কুলখন যিমান পাৰোঁ দেখাবলৈ ট্ৰাই কৰিম। গাড়ীৰ ভিতৰৰ পৰা ইমান ভালকৈ কেপচাৰ নকৰিব, বাট মই ট্ৰাই কৰিম দেখাবলৈ। ঘৰ জেগালৈ আহিছোঁ, কিবা এটা ভাল লাগি আছে, তো দেখাম গোটেইখিনি আপোনালোকে চাই থাকক। এইখনেই, এইফালে এইখনেই হৈছে শংকৰদেৱ শিশু নিকেতন, এইখন শংকৰদেৱ শিশু নিকেতন, ইয়াতে মই পঢ়িছিলোঁ সৰুতে ক্লাছ ফ'ৰলৈ। ইয়াৰ ওচৰতে এইখিনি ধৰমটোল পৰে, এইখিনি বঙালধৰা পৰে, যিখিনি মোৰ স্কুল আছে সেইখিনি বঙালধৰা বুলি কয়, আৰু এইখিনি ধৰমটোল। তো এইখিনি হাইৱে, আমি আহি পেলাই হাইৱে উঠিলোহি, তাৰপিছত 37 নম্বৰ হাইৱে হয় এইটো, ইয়াৰ পৰা চিধা চিধি গৈ ডাইৰেক্ট আমচৈ পাম। চাওক, আৰু এটা ব্লগাৰ লাগি আছে আমাৰ বনজোজ ভিডিঅ' এই চাওক, অকল এটাই ব্লগিং নহয় দুটা তিনিটা ব্লগিং। তো গাইজ, মেইন আমচৈ গেটেদি অহা নাই, ভিতৰেদি আহিলোঁ, সেইবাবে ৰাস্তাটো যোনে যোনে আহিছে অলপ বেলেগ বেলেগ দেখিছে চাগে, কাৰণ মেইন ৰিজনটো হৈছে ভিতৰেদি আহিলোঁ। আৰু আহি কেনে জানে আমচৈ ৰাস্তা, যোনজন আহিছে জানে, যোনজন আহিছে গম নাপায়। তেওঁলোকৰ বাবে কৈ দিওঁ, ইষ্টুটে ফুটে ভগা চিগা ৰাস্তা মেয়ে থৰে চম্ভালকৈ আনা, বহুত ভগা চিগা ৰাস্তাটো কি ক'ব, বাট ইয়াৰ নেচাৰেল মানে যিখিনি মানে ঠাই আছে নেচাৰেল, ভাল লাগে, বঢ়িয়া ঠাণ্ডা পৰি থাকে জেগাডোখৰ, কাৰণ এইবোৰ ডাঙৰ ডাঙৰ গছবোৰ আছে, চেগুন গছবোৰ। আৰু ইয়াতে অকণমান আগুৱাই গৈ এখন টি এষ্টেট পায়, সৰুকৈ এখন চাহ বাগিচা পায়, চ' সেইখন দেখাম। তো গোটেইখিনি দেখাই আছোঁ, বেক কেমেৰাতে ভালকৈ দেখাইছোঁ আপোনালোকক, যে জংঘলবোৰত আহিলে আপোনালোকে দিনতে প্লেনিং বনাব আমচৈ আহাকে, ইয়াতে মানে ৰাতি হাতী ওলায়, হাতী সন্ধিয়া সময়ত, সন্ধিয়া সময়ত হাতী ওলায় বহুত। তো এইখন, এইখনেই হৈছে গাইজ টি এষ্টেটখন, এইখন চাই লওক আমচৈ চাহ বাগিচা।
ঘরত যে খাব পায় নামেরি কিবা কিবি এবো সব এ সাহপাটৰ পৰা হয় কিন্তু এটা মন্দির আছে মন্দির হনুমান মন্দির সাহবাগিছখন পার হয় এটা হনুমান মন্দির পায় আর সাহবাগিছখনের মানে অকমান আগুয়ে আহি সেইখিনিপা রাস্তাটা ভাল আর সাহবাগিছখনের ওসর পৰা বাকি দাদার ব্লগিং কন্টিনিউ আছে দুটা তিনটা কাম একেলগে কৰি থাকিবলগীয়া হৈছে বেচেরা ড্রাইভার প্লাস ব্লগার বাগানে বাগান গৈ আছো বাগানে বাগানে শেষে নহয় বাগান ইমানবিলাক বাগান আসলতে ভাল লাগে এনেকে এই বাগানবোৰ দেখিলে চাৰিওফালে সেউজীয়া সেউজীয়া আৰু মাজে মাজে এই ডাঙৰ ডাঙৰ গছবোৰ তো ইয়াৰ পৰা মানে ৰাস্তাটো পায় সেইখিনিৰ পৰা ভালেই প্ৰথম যিখন মানে আমি বাগান পাইছিলোঁ তো এতিয়া ইয়াৰ পৰা মানে মানুহৰ ঘৰ চৰ ষ্টাৰ্ট হৈছে আৰু অলপ চলপ পেহী তহঁতৰ ঘৰ পালেহি এইটো দেউতাৰ পেহী লাগে আৰু মোৰ পেহী আইতা তো বেলেগে আইতা বুলি মাতে বাট মই মোৰ দেউতাৰ যোনজন পেহী আছে মই পেহী আইতা বুলি মাতোঁ তো পেহী আইতাৰ ঘৰ পালোহি ফাইনেলি পালোহি যিহেতু ইয়াত আহি পাই গ'লোহি আহি পায়ে অলপ ভৰি হাতকেইটা ধুই লওঁ গাড়ীত আহিছোঁ অলপ লেতেৰা হৈ আহিছোঁ দেখিছেই ৰাস্তাটো বহুত বেয়া গতিকে ধুই লওঁ আৰু এই শ্বটটো যিটো আছে মই মোৰ চেনেলত থকা এনিমেল লাভাৰ্ছখিনিৰ কাৰণে এই শ্বটটো ল'লোঁ যাতে তেখেতসকলে এই সৌন্দৰ্যটো উপভোগ কৰিব পাৰে খুবেই ধুনীয়া লাগিছে ভাটৌ দুটা সেইবাবে দেখাই দিলোঁ আপোনালোকক তো চাওক আৰু এই সৌন্দৰ্যটো উপভোগ কৰক মালি নহয় খেতি কৰা অসমীয়া ল'ৰাই খেতি কৰিব লাগে গম পাইছা নাই খেতি ট্ৰেইনিং দি আছোঁ ল'ৰাক এয়া এতিয়া সৰু সৰু ঠাইত কৰিছে পিছত একদম 10-12 বিঘা মাটি অকলে খেতি কৰিব এই চাওক দিছে খেতিত ৰাসায়নিক সাৰ প্ৰয়োগ কৰাৰ নিচিনা আৰু এইটো ব্লগাৰ ওৱান প্লাছ লৈ ব্লগ কৰি আছে দেখিছে ধনী মানুহ ওৱান প্লাছৰে ব্লগ কৰে হ'ব এই পানী ন' পানী কম দামী মোবাইল তো মানে পালোহি বাট যে কৈছিলোঁ যে শিৱকুণ্ড নামৰ এটা জেগা আছে নিজৰাটো দেখাবলৈ লৈ যাম যোৱাটো নহ'ব কাৰণ পেহী আইতাৰ মানে খুবেই মানে অসুখ হৈ আছে গাটো বেয়া সেইকাৰণে খবৰ ল'ব আহিছিলোঁ আচলতে বেমাৰ হৈ আছে আৰু এতিয়া অৱস্থাটো খুবেই বেয়া কান্দা কাটা হৈ আছে ভিতৰত আৰু দুজনী পেহী আইতা আহিছে তো সেই কান্দা কাটা হৈ আছে গতিকে তালৈ যোৱাটো নহ'ব আৰু ইয়াতে এখন বাগান আছে মানে সৰুকৈ এখন বাগিচা বনাইছে তো ইয়াতে এইখিনি হৈছে ওলকবি তাৰপিছত এইখিনি জলকীয়া তাৰপিছত এইখিনি সৰিয়হ তাৰপিছত এনেকৈ আৰু এইখিনি ধনিয়া কৰিছে ধনিয়া এইবিলাক উৰহীৰ গছ লাহে লাহে ফুলিছে উৰহী হ'ব আৰু উৰহী নে বিন মেবি বিন বা উৰহী হ'ব এইটো কনফাৰ্ম নহয় যদি আপোনালোকে চিনি পাইছে তেনেহ'লে কমেণ্ট এটা কৰি জনাব আৰু এইটো মেবি টেঙা কিবা টেঙা গছ হ'ব তো গোটেইখিনি চিনি নাপাওঁ তাত যিমানখিনি পাৰোঁ দেখাবলৈ ট্ৰাই কৰিছোঁ